সাত বছৰীয়া প্ৰেমৰ অন্ত পেলাই আজি বিবাহ পাশত আবদ্ধ হল বলিউডৰ অভিনেত্ৰী তথা অভিনেতা শত্ৰুঘ্ন সিনহাৰ দুহিতা সোণাক্ষী সিনহা আৰু বলিউডৰ অভিনেতা জাহিৰ ইকবালৰ সৈতে ইছলাম ধৰ্মীয় প্ৰথা অনুযায়ী বিবাহ পাশত আবদ্ধ হৈছে সোণাক্ষী সিনহা। ইতিমধ্যে 21 জুনৰ পৰা আৰম্ভ হৈছিল বিবাহ অনুষ্ঠান, পৰিয়ালৰ লগতে বন্ধুবৰ্গৰ উপস্থিতিত বিবাহ কাৰ্য সম্পূৰ্ণ হয় দুয়োৰে।